নমস্কার, মই উৎপল। দি ক্ৰছ কাৰেণ্ট বুলেটিনৰ আৰম্ভণিতে এটা ভিডিঅ'। মাত্ৰ 275 মেগাৱাটৰ উমৰাংচুল প্ৰকল্পৰ দুৰ্ঘটনা সৃষ্টি হ'ল এই ভয়ানক পৰিস্থিতি। জলমগ্ন হৈ পৰিল সমগ্ৰ অঞ্চল। একেই ঘটনা যদি ঘটে 2000 মেগাৱাটৰ নামনি সুৱনশিৰি জলবিদ্যুৎ প্ৰকল্পৰ ক্ষেত্ৰত, তেন্তে কেনে পৰিস্থিতিৰ সৃষ্টি হ'ব জানিলো আহক। কি হৈছিল উমৰাংচুল জলবিদ্যুৎ প্ৰকল্পত? 2019 চনৰ 7 অক্টোবৰত পাইপ বিস্ফোৰণ হৈ নিপকুৰ 4গৰাকী কৰ্মীৰ মৃত্যু হৈছিল। ক্ষতি হৈছিল কেইবা কোটি টকাৰ সম্পদ। 2019চনৰ পাছত পুনৰ ডিমা হাছাও জিলাত সংঘটিত হ'ল ভয়ংকৰ ঘটনা। উমৰাংচুৰ 5 কিলোত থকা নিপকুৰ জলবিদ্যুৎ প্ৰকল্পত ঘটিল বিস্ফোৰণ। প্ৰকল্পটোৰ টাৰ্বাইনৰ পাইপত থকা ভয়ংকৰ জলবিস্ফোৰণত প্ৰাণ হেৰুৱালে নিপকুৰ 3 কৰ্মচাৰীয়ে। ঘটনাত নিহত হয় নিপকুৰ কৰ্মচাৰী অনুপম শইকীয়া। মৃত অনুপম শইকীয়াৰ ঘৰ যোৰহাটত। নিহত আনজন কৰ্মচাৰী ডিগবৈৰ জয়ন্ত হাজৰিকা। ডিমা হাছাওৰ ডেমেৰাজ জহাৰী নামৰ আন এজন কৰ্মচাৰীও নিহত হয় ঘটনাত। এই বিস্ফোৰণত জলমগ্ন হৈ পৰে সমগ্ৰ অঞ্চলটো। প্ৰাথমিক তথ্য অনুসৰি মুখলধাৰ বৰষুণৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। পাইপলাইনৰ পৰা ওলাই অহা পানীয়ে নিপকুৰ বাল্ব হাউচৰ অধিক ক্ষতি কৰে, উটুৱাই নিয়ে একাধিক বাহন। যোৱা দুদিন ধৰি পাহাৰীয়া ডিমা হাছাও জিলাত হৈ থকা বৰষুণৰ বাবে উমৰাংচুৰ 5 কিলোত কপিলী হাইডেল প্ৰজেক্টৰ খামদং ৰিজাৰ্ভাৰৰ পানীৰ পাইপলাইনত বিস্ফোৰণ ঘটে। এটি আশংকাৰ সৃষ্টি হ'ব, কি হ'ব অত্যাধিক বৰষুণৰ বাবে যদি একেই ঘটনা সংঘটিত হয় নামনি সুৱনশিৰি জলবিদ্যুৎ প্ৰকল্পত। এবাৰ চাই লওক কিছুমাহ পূৰ্বে অত্যাধিক বৰষুণৰ পূৰ্বে কি পৰিস্থিতিৰ সৃষ্টি হৈছিল সুৱনশিৰি জলবিদ্যুৎ প্ৰকল্পত। দি ক্ৰছ কাৰেণ্ট বুলেটিনৰ দ্বিতীয়টো বাতৰিৰ প্ৰসংগ পানী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰি আহিছে যে অসমবাসীয়ে এতিয়া আন্দোলন বিবৰ্জিত এখন অসম বিচাৰে। কিন্তু সেইখন অসমৰে অসমবাসীয়ে এতিয়া পানীৰ বাবে নামিবলগীয়া হৈছে আন্দোলনত। হয়, মহানগৰবাসীক বিশুদ্ধ খোৱা পানী যোগানৰ দাবীত আজি আছুৱে গ্ৰহণ কৰিলে বিক্ষোভ কাৰ্যসূচী। হাতে হাতে বাল্টি মগ লৈ গুৱাহাটীৰ 4টাকৈ স্থানত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিলে সদৌ গুৱাহাটী ছাত্ৰ সন্থাই। চানমাৰী, উলুবাৰী, গণেশগুৰি আৰু সোণাৰাম বৰুৱা খেলপথাৰত আছুৱে গ্ৰহণ কৰে প্ৰতিবাদী কাৰ্যসূচী। উল্লেখনীয় যে শেহতীয়া দিনকেইটাত ব্যাপক জলসংকটত ভুগিব লগা হৈছে গুৱাহাটীবাসী। অৰবিন্দ কেজৰিৱাল চৰকাৰে দাখিল কৰিলে ৰোজগাৰ বাজেট। 20 লাখ কৰ্মসংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতিৰে দাখিল কৰা হৈছে দিল্লী চৰকাৰৰ এই বছৰৰ ৰোজগাৰ বাজেট। বাজেটত কৰ্মসংস্থাপন দিবৰ বাবে বাছি লোৱা হৈছে কেইবাটাও বিশেষ ক্ষেত্ৰ। যোগান, পৰ্যটন, নিৰ্মাণ ক্ষেত্ৰ সৃষ্টি কৰা হ'ব নিয়োগৰ সুবিধা। কেৱল বজাৰতে 1.5 লাখ নিয়োগৰ প্ৰতিশ্ৰুতি দিয়া হৈছে বাজেটত। আনহাতে আয়োজন কৰা হ'ব দিল্লী শ্বপিং ফেষ্টিভেল। 100 কোটি ব্যয়েৰে আয়োজন কৰা হ'ব শ্বপিং ফেষ্টিভেল। শুকুৰবাৰে শপত গ্ৰহণৰ পিছতে যোগী আদিত্যনাথ চৰকাৰে গ্ৰহণ কৰে বিশেষ সিদ্ধান্ত। বৰ্তমান ৰাজ্যখনৰ 15 কোটি লোকক প্ৰদান কৰি থকা বিনামূলীয়া ৰেচন আৰু 3 মাহলৈ প্ৰদান কৰিব। ইয়াৰ বাবে যোগী চৰকাৰে 3,270 কোটি টকা খৰচ কৰিব। দ্বিতীয় শাসনকালৰ প্ৰথম কেবিনেটত লোৱা হয় এই সিদ্ধান্ত। সংঘটিত হ'ল আন এটা এনকাউণ্টাৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ কাৰ্যকালত গহপুৰত প্ৰথমবাৰৰ বাবে সংঘটিত হোৱা অসম আৰক্ষীৰ এই এনকাউণ্টাৰত কমল গগৈ ওৰফে পাপু গগৈ ওৰফে কেশৱ গগৈ নামৰ এগৰাকী দুৰ্ধৰ্ষ অপৰাধী গুলীবিদ্ধ হৈছে। গহপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ছত্ৰং মাজগাঁও নিবাসী বাবুল গগৈৰ পুত্ৰ কমল গগৈ ATM চুৰি কাৰ্যৰ লগত জড়িত বুলি আৰক্ষী সূত্ৰই সদৰি কৰিছে। কমল গগৈ এনকাউণ্টাৰক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গহপুৰত। চাওক এই এনকাউণ্টাৰৰ বিৰুদ্ধে কি অভিযোগ আনিলে অভিযুক্তৰ আত্মীয়। মই সুধিছোঁ কি কাৰণে উঠাই আনিছে, তাৰপৰা মোক কৈছে তুমি গম নাপাবা, মই কিবা এটা কাৰণে কিবা এটা চাব আহিছোঁ,
হেনে কই আছে তাৰ মই আকৌ হৈছো কি হৈছে কক্সন ভাল মুকে মুক কক্সন স্যার কি হৈছে মইটো গম না পাও কি হৈছে মুক কক্সন বুলি কওঁতে কৈছে যে পাছত কম মই এতিয়া মানে হেই কৰি আছো এতিয়া কি হয় সাইলম বলে হেনে কই আছে মুক কোৱা নাই তাৰ পাছত আকৌ যেতিয়া গৈছে জুৱা হামৰে উঠিছো স্যার কি হৈছে কক্সন কি হৰ কাৰণে টেক নিব লাগে গুটে ঘৰ বস্তু চাইছে সোৱাদ চাইছে আৰু মই লাষ্ট হেই কৰি লাগে উঠিছো স্যার জুৱা হামৰে উঠিছো মই কেবা পাও উঠি আছো স্যার কি হৰ বাবে তে উঠাই নিয়া হল তাৰ পাছত হেই কৰি হেই কৈছে যে নহয় মই মই কিবা ৰাতিপুৱা যাবা মই এতিয়া একো নহওঁ তাৰপৰা আমি যাওঁ বুলি কৈ কিনে হেৰি কৰি লৈ গৈছে মোক একো একোৱে কোৱা নাই আজিৰ পৰা আৰম্ভ হ'ল IPL 2022 এইবেলি ছিজনত দহটা দলে অংশগ্ৰহণ কৰিছে IPL 2022ৰ প্ৰথম খেলখনত CSKৰ বিৰুদ্ধে ৰণত নামিল KKR IPLৰ প্ৰথমখন খেল সন্ধিয়া 7:30 বজাত ৱানখেৰে ষ্টেডিয়ামত অনুষ্ঠিত হয় উল্লেখ্য যে 2022 ছিজনত IPLত নতুনকৈ সংযোজন হোৱা দুটা দল হৈছে গুজৰাট আৰু লক্ষ্ণৌ